আজি তোমালোকক শিকাম ৰিলেটিভ প্ৰনাউন। ৰিলেটিভ প্ৰনাউন মানেনো কি? ৰিলেটিভ প্ৰনাউন হ'ল সম্বন্ধবোধক সৰ্বনাম। ই এটা বাক্যত সম্বন্ধ দেখুৱায়, এটা ক্ল'জ লগাই পিনাই এটা সম্পূৰ্ণ ক্ল'জত মানে কনজাংশ্যন হিচাপে কাম কৰে আৰু ই এটা সম্বন্ধ দেখুৱায়, ডিফাইন কৰে, নাউনৰ প্ৰনাউনক ডিফাইন কৰে। ইয়াত দিয়া আছে, তোমালোকে ভালকৈ মন দি চাবা। আৰু ইয়াত হু, whom, what, which, that এইবিলাক হ'ল ৰিলেটিভ প্ৰনাউনৰ উদাহৰণ। নাউন আৰু প্ৰনাউনক ডিফাইন কৰিবলৈ যি প্ৰনাউন ব্যৱহাৰ কৰা হয় তাকেই ৰিলেটিভ প্ৰনাউন বোলা হয়। ৰিলেটিভ প্ৰনাউন এটা সময়ত দুটা কাম কৰে। ৰিলেটিভ প্ৰনাউনটো এটা সময়ত দুটা কাম কৰে। ই নাউনৰ সলনি আহি প্ৰনাউনৰ কাম কৰে, যিটো তোমাৰ বেছিক কথা তোমালোকে বুজি পাইছা যে নাউনৰ সলনি প্ৰনাউন আহে। আৰু কি কৰে, দুটা ক্ল'জ যোগ দি কনজাংশ্যন কাম কৰে। এটা ক্ল'জ কাক বোলে? ক্ল'জ য'ত ছাবজেক্ট আৰু ভাৰ্ব থাকে তাত ক্ল'জ বুলি কোৱা হয়, আৰু য'ত মানে ছাবজেক্ট আৰু ভাৰ্ব নাথাকে তাত ফ্ৰেজ বুলি কোৱা হয়। সেইটো তোমালোকক মই আগত কৈছিলোঁ আৰু দেখামো তোমালোক ভালকৈ এটা ভিডিঅ' বনাই। সেইকাৰণে দুটা ক্ল'জ থাকেতো, তাত যোগ কৰিব কাৰণে কনজাংশ্যনৰ কাম কৰে, আৰু এইফালে প্ৰনাউনৰ কাম কৰে। ৰিলেটিভ প্ৰনাউন কেতিয়া হয় এইটো তোমালোকক পাছত মই উদাহৰণ দেখুৱাম। তেতিয়া মই আৰু লিখি আছোঁ ৰিলেটিভ প্ৰনাউনৰ সংজ্ঞাখিনি, তোমালোকে চাই থাকা ভিডিঅ'টো। যিকোনো নাউন বা প্ৰনাউনক ডিফাইন কৰিবৰ বাবে ক্ল'জ লিখিব লাগে, আৰু এই ক্ল'জটো নাউন আৰু প্ৰনাউনৰ এডজেক্টিভেল ক্ল'জ বুলি কোৱা হয়, মানে কাম কৰে, আৰু তেতিয়া ৰিলেটিভ প্ৰনাউনৰ ব্যৱহাৰ কৰা হয়। এতিয়া স্পষ্টকৈ চাই লোৱা তোমালোকে, যিকোনো নাউন বা প্ৰনাউনক ডিফাইন কৰিবৰ বাবে ক্ল'জ লিখিব লাগে, আৰু এই ক্ল'জটো নাউন আৰু প্ৰনাউনৰ এডভাৰ্বিয়েল ক্ল'জ বুলি কোৱা হয়, আৰু তেতিয়া ৰিলেটিভ প্ৰনাউন ব্যৱহাৰ কৰা হয়। অ'কে, ইমান দূৰলৈকে তোমালোকে সংজ্ঞাটো পালা। ৰিলেটিভ প্ৰনাউন কি, কেতিয়া কাম হয় সিহঁতৰ, হুইচ, হোৱাট, হুম, ডেট, হুজ এইবিলাক তোমালোকৰ ৰিলেটিভ প্ৰনাউনত পৰে অন্তৰ্গত। আজি তোমালোকক হু আৰু হুমৰ বিষয়ে পঢ়াম, কাৰণ এইবোৰ বহুত দীঘলীয়া হ'ব, আৰু এটা ভিডিঅ'ত মই শব্দ কৰিব নোৱাৰিম, সেইকাৰণে বহুতকেইটা ভিডিঅ' হ'ব। হু হুম কেতিয়া আহে? ই মানুহৰ বাবে ব্যৱহাৰ কৰা হয়। হু হুম অকল মানুহৰ, ফৰ্মেল ইংলিছত অকল মানুহৰ কাৰণেই ব্যৱহাৰ কৰা হয়। এইটো তুমি বুজি পাই লোৱা। হু হুম যেতিয়াই মানুহৰ বাবে ব্যৱহাৰ কৰা হয়, মানে কি নাউন আৰু প্ৰনাউনক মানে সম্বন্ধটো দেখাব হ'লে যি ক্ল'জত মানে ক্ল'জটো ব্যৱহাৰ কৰিবৰ কাৰণে হু হুম ব্যৱহাৰ কৰা হয় মানুহৰ ক্ষেত্ৰত দেই, বুজি চাই লোৱা মানে। আৰু 2 নম্বৰ উত্তৰটো হু কেতিয়া ব্যৱহাৰ কৰা হয়? এতিয়া হু হুম দুটা আছে, দুটা বস্তু কনফিউজ লাগিব, কেতিয়া কোনটো ব্যৱহাৰ কৰা হয়? হু যেতিয়া নাউন আৰু প্ৰনাউন ৰিলেট কৰিবৰ কাৰণে হু ব্যৱহাৰ কৰা হয়, ই ছাবজেক্টিভ কেছত বহে। এতিয়া যেতিয়া হু আহে তেতিয়া যোনে কামটো কৰিব, যাৰ কাৰণে কৰা হৈছে সেইটো নহয়, যোনে কামটো কৰিব, ডুৱাৰ, যোনে কৰিব। মই আগত দেখাইছিলোঁ ডুৱাৰ আৰু ৰিচিভাৰ বুলি। যোনে কৰিব তাৰ ছাবজেক্টিভ কেছত বহে, আৰু হুমটো কি হয়, অবজেক্টিভ কেছত বহে। তেতিয়া তোমালোকে যোনটো যাৰ কাৰণে কৰা হ'ব তাক অবজেক্টিভ কেছত বহে। এতিয়া বাক্যটো চালে তোমালোকে বুজি পাবা। এতিয়া তোমালোকে হুটো ইণ্টাৰগেটিভ চেণ্টেন্সতো আহে, ইণ্টাৰগেটিভ প্ৰনাউনতো আহে। যেতিয়া তোমালোকে কুৱেশ্যন সুধিব তেতিয়া হু ইণ্টাৰগেটিভ চেণ্টেন্সত পৰি যাব। সেই তেতিয়া মানে ৰিলেটিভ চেণ্টেন্সত কেনেকৈ পাব? যেতিয়া তোমালোকে কোনোবা কথা ৰিলেট কৰা হ'ব, নাউন আৰু প্ৰনাউনক ৰিলেট কৰা হ'ব, তেতিয়া তোমালোকৰ হুটো ৰিলেটিভ প্ৰনাউনত পৰে। দুটা ক্ষেত্ৰত আছে, ইণ্টাৰগেটিভ প্ৰনাউন আৰু ৰিলেটিভ প্ৰনাউনত হু ব্যৱহাৰ কৰা হয়। তোমালোকে পাৰ্থক্যটো অলপ মন দি চাবলৈ অলপ বিবেচনা কৰি চোৱা। অ'কে, হুমটো ইণ্টাৰগেটিভত পৰে, কিন্তু যেতিয়া তোমালোকৰ অবজেক্টিভ ক্ষেত্ৰত তোমালোকৰ ৰিলেটিভ প্ৰনাউন ব্যৱহাৰ কৰা হ'ব তেতিয়া তোমালোকৰ অবজেক্টিভ হ'ব। হুমটো যেতিয়া কুৱেশ্যন সোধা হ'ব তেতিয়া তোমালোকে এইটো ইণ্টাৰগেটিভ তোমাৰ প্ৰনাউন পৰিব, কিন্তু তোমালোকে যদি কুৱেশ্যন সুধিব তেতিয়া অবজেক্টিভ ক্ষেত্ৰত হ'ব। অবজেক্টিভ মানে তোমাৰ অবজেক্টিভ কেছত পৰিব। সেইকাৰণে হুমটো অবজেক্টিভ ক্ষেত্ৰত আৰু হুটো ছাবজেক্টিভ ক্ষেত্ৰত। অ'কে, এতিয়া তোমালোকে আৰু এটা কথা মন কৰি চাবা, হু হুমটো কেতিয়াও মানুহৰ বাবে হয় বাৰু, ঠিক কৈছোঁ। কেতিয়া কি হয়, বেবী, ইনফেণ্ট, চাইল্ড হু হুম ব্যৱহাৰ কৰিব নালাগে। এইটো তোমালোকে ভালকৈ মনত চাই, বেবী সৰু পোৱালি, ইনফেণ্ট, চাইল্ড এইবিলাক ক্ষেত্ৰত হু হুম ব্যৱহাৰ নকৰিবা।
ঠিক আছে, সেইটো তোমালোকে মন দি চাবা। মই এতিয়া উদাহৰণখিনি দিছোঁ, মই সকলোবিলাক লজিকখিনি কৈ দিম, তাৰপিছত উদাহৰণটো দিছোঁ। এণ্টিচিডেণ্ট কাক বোলে? এণ্টিচিডেণ্ট হ'ল ৰিলেটিভ প্ৰনাউনৰ লগত যি শব্দ ৰিলেট কৰে তাকে এণ্টিচিডেণ্ট বোলা হয়। এই এণ্টিচিডেণ্টটোৱে মানে দেখাই দিয়ে যে ই ছাবজেক্ট হ'ব, অবজেক্ট হ'ব নে পজিটিভ কেছ হ'ব। আই মেট পংকজ, এই জেগাটো হ'ব এণ্টিচিডেণ্ট, আৰু এই এণ্টিচিডেণ্ট দেখাই ছাবজেক্টিভ কেছ হ'ব নে বাক্যটো অবজেক্টিভ কেছ হ'ব নে পজিটিভ কেছ হ'ব। এই ছাবজেক্টিভ কেছ হ'লে হু বহিব আৰু অবজেক্টিভ কেছ হ'লে হুম বহিব। এতিয়া তোমালোকে বাক্যটো চালে তোমালোকে গম পাবা। আই মেট পংকজ হু হেজ জাষ্ট কাম। ইয়াত আই মেট পংকজ কেলৈ হু বহিলে, কেলৈ এতিয়া ছাবজেক্টিভ কেছ বহিলে, কিয়নো ছাবজেক্টিভ কেছ হ'লে হু বহে। এতিয়া ইয়াত কথাটো হ'ল আই মেট পংকজ, মই এইমাত্ৰ অহা পংকজক লগ পালোঁ। এতিয়া তোমালোকৰ ইয়াত মই লগ পালোঁ, মই ইয়াত যোনে কাম কৰা দেখাইছে, আই মানে মই কাম কৰা দেখাইছে, তেতিয়া কি হ'ব ছাবজেক্টিভ কেছত হ'ব, সেইকাৰণে হু বহিলে। আকৌ ইয়াত তলত আৰু এটা দেখোঁ, আই মেট পংকজ হুম ইউ ইনভাইটেড। এইটো কি কৈছে, আপুনি নিমন্ত্ৰণ কৰা পংকজক লগ পাইছিলোঁ। এতিয়া ইয়াত আকৌ অবজেক্টিভ কেছ হ'ব, কেলৈ হ'ল অবজেক্টিভ কেছ, কাৰণ আই মেট পংকজ হুম ইউ ইনভাইটেড। ইয়াত কি কৈছে, আই মেট পংকজ হুম ইউ ইনভাইটেড। ইয়াত এই আই মানে মই কাম কৰা নাই, তুমি নিমন্ত্ৰণ কৰা মানে ইয়াত ইউ ইনভাইটেড, এই ইউ ইনভাইটেডটোৱে ছাবজেক্ট হ'ব, সেইকাৰণে এইটো অবজেক্টৰ ক্ষেত্ৰত হুম বহিব। বুজি পাইছে, ইয়াত কামটো আইয়ে কৰা নাই, ইউ ইনভাইটেড মানে ইউৱে কাম কৰিছে, ইউ নিমন্ত্ৰণ দিছে, সেইকাৰণে মই পংকজক লগ পাইছোঁ। এতিয়া মেইন ছাবজেক্টটো ইউ হৈ যাব, সেইকাৰণে ইয়াত তোমাৰ অবজেক্টিভ কেছ বহিব। বুজি পাইছা, এই ইউৰ কাৰণেই তুমি ইয়াত হুম বহালা, ইয়াত মানুহজনে কাম কৰা নাই। নিকিতা ইজ দ্য গাৰ্ল হু হি লভছ। নিকিতা ইজ দ্য গাৰ্ল হু হিজ লভছ। এতিয়া নিকিতা এটা ছোৱালী আছিল যাক সি ভাল পাইছিল। এতিয়া ইয়াত হুম কেলৈ বহিলে, ইয়াত তোমাৰ নিকিতাই তোমাৰ হেৰি নহয়, নিকিতাই তোমাৰ কামটো কৰা নাই নহয়, ৰিচিভাৰে কামটো ছাবজেক্টিভ কেছ নহয় এইটো। নিকিতাটো অবজেক্টিভ কেছ হয়, নিকিতাৰ ওপৰত কাম কৰা হৈছে, কোনে কাম কৰিছে, হি লভছ, যে সিটো অবজেক্টিভ কেছ পৰিলে। অ'কে, কাৰণ নিকিতা অবজেক্টিভ কেছ হয়, যাৰ ওপৰত কাম কৰে, নিকিতাই কামটো কৰা নাই, সেইকাৰণে ই এটা অবজেক্টিভ কেছ হয়, সেইকাৰণে হুম বহিছে। এতিয়া এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। কি বুজি নাই পোৱা তোমালোকে কমেণ্টত জনাবা, ভাল পালে লাইক কৰিবা। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।